এয়া কল পচলা, এয়া মই সুন্দৰ কৰি ভালদৰে কাটি লওঁ। এইটো ধুই লৈছোঁ ধুনীয়া কৰি, এইটো মই কাটি লোৱা প্ৰচেছটো দেখাই দিওঁ। এই যে এইখিনি ওলাই এনেকৈ মেৰাই দিব লাগিব। অকণমান শ্লাইড মানে চপাৰত মাৰিব পাৰে, শিলপাতাত পিচিব পাৰে, অকণমান শ্লাইড। তাৰপিছত মই আপোনাক দেখাই আছোঁ। এনেকৈ মই এই সূতাবিলাক ওলাই পেলাই দিম। এই সূতাবিলাক এনেকৈ মেৰাই গ'লে হ'ল। এয়া দেখিছে ধুনীয়াকৈ কাটি ল'লোঁ। আৰু এতিয়া অকণমান মই মানে পিচি ল'ম, অকণমান পিচি ল'ম। এয়া মই এনেকুৱা ফাইন পেষ্ট বনোৱা নাই, এনেকৈ মানে পিচি ল'লোঁ। এইখিনি আপুনি মিক্সিৰ হয়তো পিচিব পাৰে, আপুনি চপাৰৰ হয়তো পাৰে, শিলপাতাতো পিচিব পাৰে। এয়া মই চিকেনেৰে বনাম। এয়া জিৰা আৰু ব্লেক পেপাৰ মই পিচি ৰাখিছোঁ। এয়া নহৰু, আদা, শুকান জলকীয়া আৰু পিঁয়াজ মই এনেকৈ ৰাখিছোঁ কাটি পেলাই। এয়া মই গেছ অন কৰি দিওঁ। এয়া মই মাষ্টাৰ অইল দিলোঁ। কল পচলাত মাষ্টাৰ অইলৰে টেষ্ট হয়, ৰিফাইন ঘি নিদিব। ড্ৰাই মছলা আপোনাৰ এই তেলত দিয়াৰ কাৰণে লৈছোঁ। এইটো তেজপাতা দুটা, অকণমান জিৰা, শুকান জলকীয়া দুটা, ডালচেনি, এয়া ইলাচি দুটা, লং ইলাচি, এইখিনি মই এয়া পিঁয়াজ, কাটি লোৱা পিঁয়াজ, এয়া মছলাখিনি মই এটা পেষ্ট বনাই লওঁ। হালধি, নিমখ, এয়া জিৰা আৰু জালুক পেষ্ট, এয়া ড্ৰাই চিলি, আদা, এয়া নহৰু। পিঁয়াজখিনি ভুনা হৈ গ'ল। এতিয়া মই এই বনাই লোৱা পেষ্টটো মই এইখিনি মছলাখিনি অকণমান সময় মই এইখিনি ভুনি লওঁ। এই মছলাটো ভুনা হৈ গ'ল। এয়া চিকেন মই ধুনি আছোঁ। চিকেনটো একদম গেছটো চিমত দি পেলাই আপুনি যিমান সময় যি কাম আছে কৰি থাকক, আপুনি চিমত দি পেলাই আপুনি ভুনি থাকক। চিকেন যিকোনো চিকেন আপুনি যেনেকৈ চিমত ভুনিব তেনেকৈ আপোনাৰ কালাৰটো আহিব সুন্দৰ কৰি। যিখিনি চিকেনৰ পানী আছে সেইখিনিৰে মই ভুনিলোঁ। এতিয়া মই পচলাখিনি দি দিম। এয়া পচলা পিচি লোৱা পচলাখিনি দি দিম। গেছটো চিমত ৰাখি পেলাই মই এইখিনি ভালদৰে ভুনি ল'ম। পানী নিদিলেই হ'ব, কিন্তু লাষ্ট টাইম অকণমান পানী দিম। ক'লা তিল অকণমান লাষ্ট টাইমত মই অকণমান দি দিম। আঠমঙলাৰ যেনেকৈ পচলা যে তেনেকৈ সোৱাদৰ বনাম আৰু। এই ক'লা তিল, বগা তিলো দিব পাৰে আপুনি। মই এই অকণমান ভাজি লৈছোঁ, ভাজি পেলাই অকণমান মই মিক্সিত মাৰি লওঁ। এয়া পচলা মই পানী দিয়া নাই, কিন্তু তথাপি পানী উঠি গৈছে। পচলাত বহুত প্ৰচুৰ পৰিমাণে পানী থাকে। তিলখিনি দি দিম। এতিয়া মই 1 চামুচ গৰম মছলা দিম। এই ঘৰতে বনোৱা গৰম মছলা, গোটেই ড্ৰাই মছলাবিলাক মই গুড়া কৰি লৈছিলোঁ।